উত্তৰ পূব ভাৰতৰ প্ৰথম আৰু একমাত্ৰ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আপোনাক স্বাগতম জনাইছোঁ। আপোনাক জনাবলৈ পাই সুখী হৈছোঁ যে 2021-22 বৰ্ষৰ স্নাতক, বিভিন্ন বিষয়ৰ স্নাতকোত্তৰ, ডিপ্লমা আৰু চাৰ্টিফিকেট পাঠ্যক্ৰমৰ নামভৰ্তি ইতিমধ্যে আৰম্ভ হৈছে। UGCৰ দূৰৱৰ্তী শিক্ষা সংস্থা, অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ স্বীকৃতিপ্ৰাপ্ত আমাৰ এই প্ৰতিষ্ঠানত অত্যাধুনিক তথ্য প্ৰযুক্তিৰে শিক্ষাৰ্থীৰ বাবে সকলো প্ৰকাৰৰ সুবিধা উপলব্ধ আছে। উচ্চ শিক্ষা অভিলাষী শিক্ষাৰ্থী, পৰম্পৰাগত শিক্ষানুষ্ঠানত নামভৰ্তি কৰিব নোৱাৰা, উচ্চ শিক্ষাৰ পৰা বঞ্চিত গৃহিণী, চাকৰি ব্যৱসায়ত ব্যস্ত লোক, সেনাবাহিনী, অৰ্ধসামৰিক আৰক্ষী, কাৰাগাৰাবাসী, বিশেষভাৱে সক্ষম তৃতীয় লিংগৰ লোকসকলৰ বাবে এই শিক্ষানুষ্ঠান মুকলি আছে। আমাৰ বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ তৃতীয় ষান্মাসিক আৰু স্নাতক তৃতীয় আৰু পঞ্চম ষান্মাসিকত লেটাৰেল এণ্ট্ৰিৰ সুবিধাও আছে। আমাৰ পৰা আপোনালোকে কি কি সুবিধা পাব? মুদ্ৰিত আৰু ডিজিটেল ৰূপত স্বশিক্ষণ সামগ্ৰী, অনলাইন আৰু মুখামুখি পৰামৰ্শ, অবিৰত ডিজিটেল শিক্ষা লাভৰ নিশ্চয়তা, ডিজিটেল গ্ৰন্থাগাৰ, বিশ্ববিদ্যালয় কেন্দ্ৰীয় গ্ৰন্থাগাৰ ব্যৱহাৰৰ সুবিধা, অনলাইন মেণ্টৰিং আৰু পাঠ্যক্ৰমৰ সক্ৰিয় গ্ৰুপ যোগে প্ৰত্যক্ষভাৱে বিশ্ববিদ্যালয়ৰ শিক্ষকৰ লগত সম্পৰ্ক ৰক্ষা, নমনীয় আভ্যন্তৰীণ মূল্যায়নৰ সুবিধা উপলব্ধ। অনলাইন নামভৰ্তি আৰু পাঠ্যক্ৰমৰ অধিক তথ্যৰ বাবে আমাৰ ৱেবছাইট www.kkhsou.in চাওক।